Hey guys, good evening. Welcome back to my YouTube channel. Friends, more boiler poalir আজি বয়স হল 6 দিন। সো যোৱা মঙ্গলবাৰে মোক বয়লাৰ পোৱালি দিছে। সো এইকেইদিন ব্যস্ত থকাৰ কাৰণে মই ভিডিঅ' বনাব পৰা নাছিলোঁ। সো আজি ভিডিঅ'টো ইভিনিং টাইমত অলপ কাম কৰা সাৰি ভিডিঅ'খন বনাবলৈ ষ্টাৰ্ট কৰিলোঁ। সো মোৰ টোটাল পোৱালি আছিল 1500 1500 তাৰপিছত তাৰ পৰা 21টা মান ৰিটাৰ্ণ গৈছে। 21টা লেম আছিল আৰু এটা মৰা আছিল, সেইকাৰণে এইবিলাক বেয়া আছিল, সেইকাৰণে এইবিলাক ৰিটাৰ্ণ গৈছে। এতিয়া মোৰ পোৱালি আছে 1479টা। সো ইভিনিং হল, বাহিৰৰ পৰ্দাখিনি অলপ আগতে পেলাই দিলোঁ। এইখন বাহিৰৰ পৰ্দাখন পেলাই দিলোঁ, এতিয়া ভিতৰৰ এখন পেলাই দি আমাৰ 200 ৱাটৰ বাল্ববিলাক জ্বলাই দিম অলপ পিছত। সো গেছবোৰ লগাইছোঁ, দুটা সেট লগাইছোঁ। সো ফ্ৰেন্ডছ, কাৰোবাক যদি গেছ বুডাৰ ভাড়া লাগে তেনেহ'লে মোক কণ্টেক্ট কৰিব, মোৰ ইয়াত আছে। সো ফ্ৰেন্ডছ, আজি 6 দিনত মৰ্টালিটি হৈছে 12টা। নাই, সো 9 দিনত হ'ল মোৰ মৰ্টালিটি 15টা হ'ল। ইয়াত আছে 5টা আৰু যোৱাকালি 9টা পেলাই দিছোঁ। ইয়াত আছে 6টা আছে আৰু 9টা পেলাই দিছোঁ। সো এইটো মৰ্টালিটি হোৱাৰ এটা কাৰণ আছে। এটা মেডিচিন ইউজ কৰি আছোঁ, এইটো হ'ল লিভোফ্লকটো সেইটো এণ্টিবায়'টিক হয়। সেইটো এণ্টিবায়'টিক খোৱালে যিবিলাক পোৱালি অলপ দুৰ্বল থাকিব সেইবিলাক পোৱালিয়ে কাটিব। সো এইখিনিয়ে আৰু। সো ফ্ৰেণ্ড, যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ